নমস্কাৰ স্বাগতম জনাইছো আপোনালোকক মোৰ ইউটিউব চেনেল হাৰ্টি মোটিভেশ্যনলৈ আনদিনাৰ দৰে আজিও আপোনালোকলৈ লৈ আহিছো এটা অনুপ্ৰেৰণামূলক বিশেষ কাহিনী বৰ্তমান সময়ত সামাজিক মাধ্যমসমূহৰ ভিতৰত অন্যতম হৈছে ইউটিউবত ভিডিঅ' বনাই মানুহে বিভিন্ন ধৰণে লাভান্বিত হ'ব পৰা হৈছে আজি আমি এনে এজন ইউটিউবাৰৰ বিষয়ে কথা পাতিম যিজন অসমৰ সকলোৰে পৰিচিত এই বিশেষ ইউটিউবাৰজন হৈছে অসমৰ সকলোৰে মৰমৰ ডিম্পু বৰুৱা তেন্তে আহকচোন ভিডিঅ'টো আৰম্ভ কৰো ডিম্পু বৰুৱাৰ জন্ম হৈছিল 1995 চনৰ 6 আগষ্টত নলবাৰীত তেওঁৰ দেউতাকৰ নাম পিতাম্বৰ বৰুৱা আৰু মাকৰ নাম লতিকা বৰুৱা ডিম্পু বৰুৱাৰ বৰ্তমানৰ ঘৰ নলবাৰীত যদিও তেওঁৰ দেউতাকৰ আচল ঘৰ আছিল মঙলদৈত ডিম্পু বৰুৱাই তেওঁৰ মোমায়েকৰ ঘৰ পাঠশালাত থাকি ডাঙৰ দীঘল হৈছিল আৰু পাঠশালাৰ 1212 নং মধ্য প্ৰাথমিক বিদ্যালয়ত ডিম্পু বৰুৱাই তেওঁৰ শিক্ষা জীৱনৰ পাতনি মেলিছিল তাৰ পাছত পাঠশালাৰ চৌখুটি হাইস্কুলত তেওঁ নামভৰ্তি কৰে আৰু তাত সপ্তম শ্ৰেণীলৈকে অধ্যয়ন কৰে ইয়াৰ পিছত ডিম্পু বৰুৱাই মোমায়েকৰ ঘৰৰ পৰা নিজৰ ঘৰলৈ গুচি আহে আৰু নলবাৰীত থকা ব্ৰজলক্ষ্মী বিদ্যাপীঠত সপ্তম শ্ৰেণীত নামভৰ্তি কৰে তাৰ পিছত নলবাৰীত থকা দেৱীৰাম পাঠশালা উচ্চতৰ মাধ্যমিক বিদ্যালয়ত তেওঁ অষ্টম শ্ৰেণীত নামভৰ্তি কৰে আৰু তাৰ পৰাই দ্বিতীয় বিভাগত মেট্ৰিক পৰীক্ষাত উত্তীৰ্ণ হয় ইয়াৰ পিছত নলবাৰীৰ ব্ৰহ্মপুত্ৰ ভেলী ষ্টাৰ একাডেমী জুনিয়ৰ কলেজৰ পৰা প্ৰথম বিভাগত হায়াৰ ছেকেণ্ডাৰী পাছ কৰে ইয়াৰ পিছত কলেজীয়া শিক্ষা ল'বলৈ তেওঁ নলবাৰী কলেজত নামভৰ্তি কৰে আৰু তাৰ পৰাই ইংৰাজী বিষয়ত মেজৰ লৈ প্ৰথম বিভাগত BA পাছ কৰে কলেজীয়া শিক্ষা শেষ কৰি ডিম্পু বৰুৱাই DLED ডিগ্ৰী লয় আৰু বৰ্তমান ডিম্পু বৰুৱাই আইডলৰ পৰা ইংৰাজী বিষয়ত MA কৰি আছে প্ৰথম অৱস্থাত ডিম্পু বৰুৱাই নলবাৰীৰ এখন বিদ্যালয়ত অংশকালীনভাৱে শিক্ষকতা কৰিছিল বৰ্তমান তেওঁ ইউটিউবকে পেছা হিচাপে গ্ৰহণ কৰিছে লগতে নলবাৰী চহৰত এখন দোকান খুলিছে ডিম্পু বৰুৱা তেওঁৰ আকৰ্ষণীয় ভিডিঅ' উপস্থাপনৰ বাবে খুবেই জনপ্ৰিয় দৈনন্দিন জীৱনৰ সৰু সৰু কথা অনুপ্ৰেৰণামূলক ব্যক্তিৰ কাৰ্যকলাপ ইত্যাদি খুঁটি নাতি মাৰি দৰ্শকৰ আগত তুলি ধৰিবলৈ তেওঁ বিভিন্ন ধৰণে চেষ্টা কৰে লগতে তেওঁ বিভিন্ন নতুন ঠাইলৈ গৈ সেই ঠাইৰ লগত পৰিচয় কৰি দিয়াৰ লগতে নানান তথ্য আহৰণ কৰি দৰ্শকৰ আগত তুলি ধৰে ডিম্পু বৰুৱা ডিম্পুজ ব্লগ আৰু ডিম্পু নামেৰে তিনিটা ইউটিউব চেনেল ডিম্পু বৰুৱাই চলাই আছে ডিম্পু বৰুৱাৰ প্ৰথম ইউটিউব চেনেল ডিম্পু বৰুৱা যিটো চেনেল তেওঁ 2017 চনত আৰম্ভ কৰিছিল বৰ্তমান এই চেনেলটোত 1.52 মিলিয়ন ছাবস্ক্ৰাইবাৰ্ছ আছে আৰু এই চেনেলটোত ফাৰ্ষ্ট আপলোডেড ভিডিঅ' হৈছে নলবাৰী টাউন বাই বাইচাইকেল 19 জুলাই 2017 চন আৰু এই চেনেলটোৰ মোষ্ট পপুলাৰ ভিডিঅ' হৈছে হাউ টু ক্ৰিয়েট ইউটিউব চেনেল আৰু ইয়াৰ টোটেল ভিউজ হৈছে 17 কোটি ডিম্পু বৰুৱাৰ দ্বিতীয়টো ইউটিউব চেনেলৰ নাম হৈছে ডিম্পুজ ব্লগ যিটো চেনেল তেওঁ 2018 চনত আৰম্ভ কৰিছিল বৰ্তমান এই চেনেলটোত 2.22 মিলিয়ন ছাবস্ক্ৰাইবাৰ্ছ আছে আৰু ইয়াৰ ফাৰ্ষ্ট আপলোডেড ভিডিঅ'টো হৈছে হেপী গৰু বিহু 14 এপ্ৰিল 2018 চন আৰু এই চেনেলটোৰ মোষ্ট পপুলাৰ ভিডিঅ'টো হৈছে When I Met হিমন্ত মামা আৰু ইয়াৰ টোটেল ভিউজ হৈছে 35 কোটি ডিম্পু বৰুৱাৰ তৃতীয়টো ইউটিউব চেনেলৰ নাম হৈছে ডিম্পু যিটো চেনেল তেওঁ 2021 চনৰ ডিচেম্বৰ মাহত আৰম্ভ কৰিছিল বৰ্তমান এই চেনেলটোত 1,32,000 ছাবস্ক্ৰাইবাৰ্ছ আছে আৰু ইয়াৰ ফাৰ্ষ্ট আপলোডেড ভিডিঅ' হৈছে মাই ফাৰ্ষ্ট হিন্দী ভ্লগ 27 ডিচেম্বৰ 2021 চন আৰু এই চেনেলটোৰ মোষ্ট পপুলাৰ ভিডিঅ' হৈছে 100K ৰাইড অন ছুপাৰ বাইক ডিম্পু বৰুৱা হৈছে অসমৰ প্ৰথমজন ইউটিউবাৰ যাৰ হাতত দুটা গোল প্লে বাটন আছে ডিম্পু বৰুৱা ইউটিউবৰ উপৰিও ইনষ্টাগ্ৰাম আৰু ফেচবুকতো খুবেই জনপ্ৰিয় বৰ্তমান তেওঁৰ ইনষ্টাগ্ৰামত 885K ফলোৱাৰ্ছ আৰু তেওঁৰ ফেচবুকত 1.1 মিলিয়ন ফলোৱাৰ্ছ আছে ইউটিউব জগতত ডিম্পু বৰুৱাৰ সফলতা আৰু জনপ্ৰিয়তাৰ বাবে অসমৰ প্ৰতিটো নিউজ চেনেলত তেওঁৰ সাক্ষাৎকাৰ লোৱা আমি দেখিবলৈ পাওঁ গতিকে দৰ্শক মণ্ডলী এয়া আছিল আমাৰ সকলোৰে মৰমৰ ইউটিউবাৰ ডিম্পু বৰুৱাৰ জীৱন কাহিনী কিবা তথ্য ভুল দেখিলে আঙুলিয়াই দিয়ে যেন শেষত আশা কৰিম যে ডিম্পু বৰুৱাই সদায় আমাৰ বাবে নতুন ভিডিঅ' আনি থাকক ডিম্পু বৰুৱা সুস্থ থাকক ভালে থাকক ধন্যবাদ